Hello friend, কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে ওয়েলকাম জনাইছো আপোনালোক সকলোকে মই মোৰ অন্য এটা ভিডিও লৈকে আজি লৈ আনিছো 3 BHK 45 feet by 32 feet সাইজৰ RCC বিল্ডিং গ্ৰাউণ্ড ফ্লোৰ প্ল্যান আশা কৰো আপোনালোকে ভাল পাব আহকচোন আৰম্ভ কৰো মেইন বিল্ডিংটোৰ সন্মুখতে আপোনাৰ পাৰ্কিং এৰিয়া এটা ৰখা হৈছে 10 feet by 18 feet সাইজৰ মেইন এন্ট্রেন্স তো আপনার পার্কিং এরিয়াটোৰ পৰাই হ'ব ইয়াতে আপোনাৰ তিনিটা স্টেপ দেখুৱা হৈছে এতিয়া আমি টপ ভিউটো লৈকে যাওঁ টপ ভিউটো চালে আমি দেখিবলৈ পাম ইয়াতে এখন বাৰান্দা 5 feet by 14 feet সাইজৰ বাৰান্দাখনৰ পৰা ড্ৰয়িং ৰুমলৈকে যাবৰ কাৰণে ইয়াতে এখন ডোৰ প্ৰভাইড কৰা হৈছে ড্ৰয়িং ৰুমৰ সাইজটো দিয়া আছে আপোনাৰ 14 feet by 18 feet সাইজৰ ড্ৰয়িং ৰুমৰ সন্মুখতে আমাৰ ষ্টেয়াৰকেছটো ৰখা হৈছে 8 feet by 14 feet সাইজৰ দুটা ফ্লাইট আমি পাম ড্ৰয়িং ৰুমৰ পৰা আমাৰ কৰিডৰ এটা ষ্টাৰ্ট হ'ব যেটো আপোনাৰ 4 feet সাইজৰ আহল বহলে হ'ব কৰিডৰটো কৰিডৰৰ লেফট সাইডত আমাৰ দুটা ৰুম থাকিব ৰাইট সাইডত দুটা ৰুম থাকিব লেফট সাইডত আপোনাৰ কিচেন কাম ডাইনিং 14 feet by 14 feet সাইজৰ আমি পাম তাৰ ওপৰত দি মাষ্টাৰ বেডৰুমটো আহিব 14 feet by 14 feet সাইজৰ ৰাইট সাইডে আহিলে আমি দুটা বেডৰুম পাম যাৰ সাইজ প্ৰথমটো 14 feet by 14 feet আনটো পাম 13 feet by 14 feet এইটো আমি গেষ্ট ৰুম হিচাপে ইউজ কৰিব পাৰিম একেবাৰে পিছফালে দুটা টয়লেট থাকিব 4 feet by 8 feetৰ তাৰ মাষ্টাৰ বেডৰুমৰ পৰা এন্ট্ৰিটো ভিতৰৰ পৰা কৰি ল'ব পাৰে যেহেতু মোৰ ইয়াতে বাহিৰৰ পৰা দেখুৱা হৈছে আপুনি ভিতৰৰ পৰা এন্ট্ৰিটো কৰি ল'ব পাৰে টয়লেটত অলৰেডি কৈছোৱে তথাপিতো কৈ দিছো ইয়াৰ লেন্থ হৈছে 45 feet আৰু ব্ৰেথ হৈছে 32 feet আহকচোন এতিয়া আমি 3D মডেলটো লৈকে যাওঁ এইটো হৈছে আপোনাৰ সন্মুখ ভাগ এইটো আপোনাৰ লেফট সাইড ভিউটো এইটো বেক সাইডৰ পৰা এনেকুৱা দেখা হ'ব আৰু আপোনাৰ ৰাইট সাইডৰ পৰা এনেকুৱা দেখা হ'ব এইটো হৈছে আমাৰ 3D মডেল এটা প্লিন্থ হেডটো আমাৰ ৰখা হৈছে 2 feet ঠিক তেনেকৈ আপোনাৰ উইন্ডোৰ সাইজ ৰখা হৈছে 5 feet by 5 feet ইয়াৰ লগতে 2 feet ৰখা হৈছে প্লিন্থৰ পৰা উইন্ডোৰ বটম লেভেল আৰু টপৰ পৰা আছে 7 feet উইন্ডোৰ টপৰ পৰা 7 feet আপ টু প্লিন্থ ষ্টেয়াৰকেছৰ লেন্ডিংটোৰ ওপৰত এটা উইন্ডো ওপেনিং ৰখা হৈছে যেটো আপোনাৰ প্লিন্থৰ পৰা 7 feet ওপৰত আছে ঠিক তেনেকৈ টয়লেট যেহেতু আমাৰ পিছপিনে দুটা ৰখা হৈছে তাতে এটা টয়লেটত আপোনাৰ দুখনকে উইন্ডো ওপেনিং ৰখা হৈছে আই লেভেলৰ ওপৰত আশা কৰোঁ ভিডিওটো ভাল পালে আকৌ এটা নতুন ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ